channel namaskar moi chanika apnalo hokoloke swagatam janaiso mo channel lo so aji etu rupot apnalke dekhi nishchay bhabise ene to apnalke sobe gom paise saga je moi aji dhuniake Saraswati puja karone ulai meli loisu ba Saraswati puja karone kot jao heto apnalok moi dekhaisu aru olop pisare dekha so sai thakok aru background noise karone ekdom sorry ignore koribo usorte bahut kiba kibi soli thake machine so hetu karone so but apnaloke sage bhabise mor tu B.Ed khatam hoisile so moi kole jam etia aru apnalok moi dekham ge baru moi kot jabo ulaisu but chinta nokoribo moi job pa nai but kot jao dekhaisu destination jot ma Saraswati puja karone ahisu firstote ahie hewa kori lolu ko man apnalokku dekhai dilu sobe yate saki dhup enake jolai hewa korile e amar ma'am hoy so apnalok janam tar pisot puja suja kori selfie tu loboi aru sobe Saraswati puja buli kole so hey I my friends kini loi asile so koman apnalok environment tu dekhai dilu asolote aji moi asuhi mur B.Ed college ot but B.Ed tu mur khatam hol kom sun robo ar e asau sobe bhabisile moi photo loi asilu kintu pisot jetia gom pale je moi video kori asu sobe bahut hahi asile ইমান হাহিলে মানে কি কম আৰু আৰু বেকগ্ৰাউণ্ডত মই বহুত নয়েজ আহি থাকে সো তাৰ কাৰণে বেয়া নাপাব কাৰণ মই যত থাকো একদম ৰাস্তা সাইডতে এটো কাৰণে গাড়ী চাৰি গৈয়ে থাকে আৰু এই আছে Saraswati মূৰ্তি জনা অকণমান আপোনালোকক দেখাই দিলোঁ মণ্ডপটো আৰু আজি মই আছোহি আপোনালোককতো ক'লে B.Ed কলেজ আৰু মোৰ B.Ed কলেজখন হৈছে এইখন কলেজ অফ এডুকেশ্যন নগাঁও আসলতে আজি মই B.Ed কলেজৰ আকো আহিছো কাৰণ মই ইয়াতে আকো নতুনকে এডমিশন ললু আৰু নতুনকে এডমিশনটো ললু মই এমএডৰ আপোনাক কোৱাই হোৱা নাছিলে কাৰণ আজি ভাবিলো এটো ভিডিওতে কৈ দিওঁ আৰু এয়া ছবি হৈ পিছত ইয়াতে অঞ্জলি দি আছিলে হেও অকণমান ভিডিও কৰি ৰাখিলো তাৰ পিছত পূজা সুজা কৰি অঞ্জলি লৈ প্ৰসাদও খাইছিলোঁ আমি প্ৰসাদটো একো ভিডিও কৰা নহয় সেটা খাব ললো খিচিড়ি লাবৰা সবজি তাৰপিছত এইবিলাক সব আছিল আৰু বিলাহী টক পায়স মিঠাই সব বহুত টেষ্টি আছিলে আৰু এইবিলাকো সব হৈ যোৱাৰ পিছত আকৌ সবৰে টিচাৰ্ছৰ লগত টিচাৰ্ছে এনেকৈ মেমহঁতে সবেই ফটো ছেশ্যনৰ অলপমান আৰু ইহঁতি এওঁলোকে ফটো তুলি আছিলে আৰু সবেই ভাগে ভাগে আৰু সেইকাৰণে অলপ দেখাই দিলোঁহি আৰু ফাইনেলি মই পালোহি আসলতে মই ইয়াত নগাঁওত অহা হল কেদিনমান মই ইয়াত এমএডত জয়েন করিলো মাস্টার্স অফ এডুকেশন গুৱাহাটী ইউনিভার্সিটি আন্ডারত আমাৰ নগাঁওত আছে কলেজখন যত মই বিএড কৰিছিলো আৰু সাকচন হোষ্টেল পাই ইয়াতে অক মানে এটো কোৱালিটিয়ে কি কৰি আছে আৰু তাক জোকাই আছিলো আমি Aku
কৰি দিলে ন গুড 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 আৰু মৰম কৰি দিয়াত একেবাৰে সি চলে পালে আমাৰ দৰজাৰ আগত আহি পেলাই একদম শুই আছে আৰু নাযায় ইয়াৰ পৰা আৰু আজিৰ এই ভিডিঅ'টো মই কিছুমান মৰম লগা ফটোজৰ লগত এড কৰিব ওলাইছোঁ। এয়া আমাৰ মৰমৰ টিচাৰ্ছহঁতৰ লগত আৰু এয়া মোৰ নতুন বেটচমেটছ। যদি এই ভিডিঅ'টো চাই ভাল লাগিল আপোনালোকৰ দেন প্লিজ এবাৰ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। চেনেলটো যদি ছাবস্ক্ৰাইব নাই কৰা দেন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলৈকে চব ভিডিঅ' ন'টিফিকেশ্যন পালে জলদি জলদি পাই যায়। মোৰ হোষ্টেল ফ্ৰেণ্ডছ যাৰ অবিহনে হোষ্টেলটো মানে ইয়াতে মই একদম বহুত লোনলি ফিল কৰিম আৰু তিনিজনীকটো বহুত মিছ কৰিছোঁ আৰু সেয়াই থেংক ইউ ছ' মাছ।